আজিও যেন বুঝু একুকে, কার বাবে আসু যে জানিছিল তুমি মোর নুহুয়া, তথাপি তুমি দূরে দূরে থাকি বাকি মানারু জলায় কুরাজুই হৃদয় নুবুজা কিয় বুঝাব নুয়ারা কথাবু প্রাণর ভাষারে কব খুজা দূরে। এই গানটোর যোনটো অর্থ আছে সিহঁতক বুঝিবলৈ চেষ্টা কৰচোন, আজিও যে নুবুজো একো কৈ, কাৰ বাবে আছো হি ৰৈ, জানিছিলো তুমি মোৰ নহবা, তথাপিও মই আছো তোমালৈ ৰৈ। সেইকেইটো আমি সুধিবলৈ কাৰণে চেষ্টা কৰি আছো আৰু জানিবলৈ কাৰণে চেষ্টা কৰি আছো, তইনো কাৰ কাৰণে আছ হি ৰৈ। ইমান সৰু বস্তুটো তই বুজি পোৱা নাই, আমি যে স্কুললৈ আহোঁ, আহি পিনে এই বেঞ্চত বহি পিনে যে ৰখি থাকো, কাৰ কাৰণে ৰখি থাকো কচোন? এনেইতো আমি ইয়াত বহি পিনে ছাৰৰ কাৰণে ৰখি থাকো ন? আজিও যে নুবুজা একো কৈ, কাৰ কাৰণে আছো হি ৰৈ, তাৰমানে ছাৰৰ কাৰণে আছো হি ৰৈ, জানিছিলো তুমি মোৰ নোহোৱা, ছাৰটো আমাৰ নহয় হয় নাই, ছাৰ হয় এই স্কুলখনৰ হয়, আমাৰটো অকল ছাৰ নহয় হয় নাই, এই গোটেই স্কুলখনৰ হয়, জানিছিলো তুমি মোৰ নোহোৱা, তথাপিও আমি আছো ইয়াত ৰৈ, দূৰে দূৰে আছা কিয় তুমি, দূৰে দূৰে কি কাৰণে আছে, তাৰমানে ছাৰটো আমাৰ লগত একেলগে নবহে হয় নাই, ছাৰ আমাৰ চে দূৰত বহে, সেই বেঞ্চখনত বহে হয় নাই, সেইটো কাৰণে মই কৈছো দূৰে দূৰে আছা কিয় তুমি। কিবা এটা বিষয় ধুনীয়াকে বিচাৰি পিনে উলিয়াইছিলো, তাৰ ওপৰত আমি আলোচনা কৰিম বুলি, সেই গোটেই বিষয়টোৰ ওপৰত চেঁচা পানী ঢালি দিলি তই। কি কৰিবি বন্ধু, সপোন আৰু দি থকাৰ মাজত বহুত ডাঙৰ পাৰ্থক্য থাকে, তহঁতি যোনটো সপোন দেখি আছ নহয়, সেই সপোনটো মই ভাঙি দিলো। হ'ব হ'ব একো নাই, আমাৰ সপোন ভাঙোতে ভাঙোতে নিজৰ আকৌ সপোনবিলাক ভাঙি নিদিবি। মোৰ আকৌ কি সপোন আছে? তোৰ আকৌ যোনটো সপোন আছে নহয়, সেই সপোনটো আকৌ অহা বছৰহে পূৰণ হ'ব, অহা বছৰ বেলেগ সাংঘাতিক ধৰণৰ সপোন দেখি থৈ দিছে দেই তই। অঁ ঠিকে কৈছ, আৰু তোৰ যোনটো সপোনটো আছে নহয়, সেই সপোনটো অসমবাসী ৰাইজে বহুত সোনকালে গম পাব আৰু তোৰ মুখৰ পৰাই গম পাব। ৰাজি গ'ল দেখোন। নমস্কাৰ নমস্কাৰ, কেনেকুৱা খবৰ তোমালোকৰ? ভালে আছো ছাৰ। বাৰু ঠিক আছে ভেলেক, তই মোৰ এটা প্ৰশ্নৰ উত্তৰ দেচোন। এজন মানুহে 7 দিন নোহোৱাকে থাকিব পৰাটো সম্ভৱ হয় নে নহয়? এখন পৃথিৱীত একো বস্তুৱে অসম্ভৱ নহয় ছাৰ, 7 দিন নোহোৱাকে এজন মানুহ আৰামছে থাকিব পাৰিব, একো ডাঙৰ কথা নহয়, মই তো কিমান দিন হোৱা নাই হিচাপে নাই, আপুনি ৰাতি হলে হল, দিনত নহলে হল। বাৰু ঠিক আছে বাবু, তই মোৰ এটা প্ৰশ্ন উত্তৰ দেচোন। ছাৰ আপুনি প্ৰশ্নটো সোধক, মই উত্তৰ দিবলৈ কাৰণে প্ৰস্তুত আছো। তেতিয়াহ'লে ঠিক আছে কচোন, মহিলাবিলাকে নিজৰ জীৱনত হোৱা কিবা ভুল, যোনবিলাক ভুল মহিলাই নিজে কৰিছে, সেই বস্তুটো স্বীকাৰ কৰে নে নকৰে? কৰে ছাৰ, কি কাৰণে নকৰিব, মহিলাবিলাকে নিজৰ জীৱনত কৰা ভুল স্বীকাৰ কৰে, অকল এটা ভুলে স্বীকাৰ কৰে, বাকী একো ভুলে স্বীকাৰ নকৰে ছাৰ। হয় নেকি, কোনটো ভুল স্বীকাৰ কৰে? তই যে কলি অকল এটা ভুলে স্বীকাৰ কৰে, কোনটো ভুল স্বীকাৰ কৰে সেইটো কচোন। তোমাৰ লগত বিয়া হৈ জীৱনৰ সবতছে ডাঙৰ ভুলটো কৰিলো, এইটো ভুল স্বীকাৰৰ বাহিৰে মহিলাই বেলেগ একো ভুলেই স্বীকাৰ নকৰে ছাৰ। একদম সুন্দৰ উত্তৰ দিছ দে, একদম মজা উত্তৰ দিছ, জীৱনত মহিলা অকল এইটো ভুলেই স্বীকাৰ কৰে, এইটো একদম সত্য কথা, একদম নিজৰ হাজবেণ্ডৰ আগত ক'ব তোমাৰ লগত বিয়া হৈ মোৰ জীৱনটো নষ্ট হৈ গ'ল, সবতছে ডাঙৰ ভুল মই এইটোৱে কৰিলোঁ, তোমাৰ লগত বিয়া পাতিলোঁ, কিন্তু তাৰপিছত একো ভুলেই স্বীকাৰ নকৰে, যিমানবিলাক ভুল হয় সব হাজবেণ্ডৰ হয়, মহিলাজনী কেতিয়াও ভুল নহয়। বাৰু ঠিক আছে বাবু, তই মোৰ এটা প্ৰশ্নৰ উত্তৰ দেচোন।
তই তোর জীবনত কেতিয়াবা অবাক হৈ পাইছনে? পায়খানাটোনো খাই দিব পাৰিছেনে পঞ্চায়তৰ মেম্বাৰে? এতিয়ালৈকে মই ভাবিব পৰা নাই পায়খানাটোনো পঞ্চায়তৰ মেম্বাৰে কেনেকৈ খালে। এৰো পায়খানাটো খোৱা নাই অ, পায়খানা বনাবলৈ কাৰণে যোনটো পইচা আহিছিল সেই পইচাটো পঞ্চায়তৰ মেম্বাৰে খাই পেলালে, সেইটো কথা কৈছে। মোৰ মতে মানুহজনী একদম ঠিক কথা কৈছে। আজিকালি মানুহবিলাক ইমান নিলাজ হৈছে নহয়, পায়খানাৰ পৰাও পইচা উলিয়াই পিনে নিজৰ ঘৰ চলাই আছে। বাৰু ঠিক আছে, সেইবিলাক কথা বাদ। ৰমেন তই এতিয়া এফালে আছোন। হয় ছাৰ, কওকচোন। তই এটা কাম কৰচোন, আজিৰ দিনটোত ঘটা সবতছে গুৰুত্বপূৰ্ণ যোনটো সংবাদ, সেই সংবাদটো তই আমাক কৈ পিনে শুনা। ঐ গল, কাম ওলাটো কৰি আছ, টেং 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 এইবিলাক কি কৰি আছ? হেইয়া ছাৰ, গোটেই কৰ্মটো আপুনি সম্পূৰ্ণ হ'বই নিদিয়া, মাজতে একে মাতটো মাতিয়ে দিব আৰু। এই মিউজিকটো দি পিনে তই কি কৰ্মটো কৰিলি কচোন? হেইয়া ছাৰ, কথা বোলে আপুনি কি কাৰণে পাহৰি যায়? যেতিয়া বাতৰি আৰম্ভ হয় নহয়, বাতৰি আৰম্ভ হোৱাৰ লগে লগে একদম পুৰা টেং টেং সেই মিউজিকটো বাজে যে, সেই মিউজিকটো বজাই দিছোঁ আকৌ, বজাৰ পিছতহে মই একদম পুৰা জোচটো পাম, তেতিয়াহে মই বাতৰিটো ক'ব পাৰিম। হ'ব হ'ব, ইনে আলটো ফালটো কথা কৈ পিনে মোৰ মাথাটো ঘূৰাব নালাগে, তোক মই যি কৰ্ম কৰিব দিছোঁ সেই কৰ্মটো কৰ। নমস্কাৰ, পুৱাৰ বাতৰিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি বিতং বাতৰিসমূহ আপোনালোকৰ আগত মই গাই শুনাব বিচাৰিছোঁ। আমাৰ দেশৰ প্ৰধানমন্ত্ৰী, ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মাতৃ আজি স্বৰ্গগামী হ'ল। মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 100 বছৰ। আমি অনিবল ক্ৰিয়েশ্যন তৰফৰ পৰা আৰু সমূহ অসমবাসী ৰাইজৰ তেখেতক অন্তিম প্ৰণাম আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। তেখেতৰ আত্মাই যেন চিৰ শান্তি পায়, সেইটো আমি কামনা কৰিছোঁ। আজি দ্বিতীয় আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে ভাৰত ক্ৰিকেট দলৰ উইকেট কিপাৰ আৰু আটাইতকৈ সুন্দৰ বেটছমেন ঋষভ পন্তৰ বিৰাট ডাঙৰ এটা এক্সিডেণ্ট হৈছে, আৰু সেই এক্সিডেণ্টত তেখেতৰ যোনখন গাড়ীখন আছে সম্পূৰ্ণৰূপে নষ্ট হৈ গৈছে। প্ৰথমতে এক্সিডেণ্ট হৈছে, তাৰপিছত গোটেই গাড়ীখন আপোনাৰ জ্বলি গৈছে, আৰু তেখেতে গ্লাছ ভাঙি পিনে বাহিৰত ওলাই আহিছে। তেখেত বৰ্তমান সুস্থ হৈ আছে, কিন্তু সবতছে গুৰুত্বপূৰ্ণ কথাটো হৈছে তেখেতে বহুত বেছি দুখ পাইছে, মূৰত আপোনাৰ 3-4টামান চিলাই পৰিছে আৰু ভৰিটো বহুত বেছি দুখ পাইছে। তেখেতৰ এক্সিডেণ্টৰ কেইটামান ছবি আপোনালোকক মই দেখাব বিচাৰিছোঁ। আমি আশা কৰিছোঁ অতি সোনকালে তেখেত আৰোগ্য হওক, আমি সেইটোৱে কামনা কৰিছোঁ, ঈশ্বৰৰ আগত আমি প্ৰাৰ্থনা কৰিছোঁ সোনকালে আৰোগ্য হওক। আৰু ভাৰত ক্ৰিকেট দলৰ প্ৰতি তেখেতৰ যোনটো দায়িত্ব আছে, দায়বদ্ধতা আছে, যোনটো তেখেতে নিজৰ বৰঙতিটো আগবঢ়াব লাগে, ভাৰত ক্ৰিকেট দলটো জিকাবলৈ কাৰণে যিমানখিনি কষ্ট তেখেতে কৰিব লাগে সেইটো কৰি আমাৰ দেশত সুনাম কঢ়িয়াই আনক। আজি বিতং বাতৰি ইমানতে সামৰি মাৰিছোঁ। আপোনালোকে যদি আমাৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়া লাইক এটা মাৰি দিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণে নাপাহৰিব। ইমানখিনি কথা কৈ আৰু নিতন মহাগুৰুৰ নাম লৈ আজি মোৰ যোনটো বাতৰি আছে ইমানতে সামৰি মাৰিছোঁ। আও আহৰি আও আৰাম ছাৰ। সুন্দৰ হৈছে, অতি সুন্দৰ হৈছে। বাৰু ঠিক আছে, আজি ক্লাছ মই ইমানতে সামৰি মাৰিছোঁ, তহঁতি চব এতিয়া নিজৰ ঘৰা ঘূৰি যায়।